Welcome friends, GK God Farming and Barpeta God Farming লৈ আপোনাক স্বাগতম জনাইছো। আপোনালোকক স্বাগতম জনাই কেনে আজি আমি ভিডিওটো আৰম্ভ কৰিছো। আজিৰ বতৰ ফৰকাল আৰু ৰ'দ বহুত দিছে, তাৰমানে গৰমৰ আগজাননী বুলি আমি ধাৰণা কৰিলো। আজিৰ পৰা এই পানী ফেলাই দিলে ইহঁতে, এই পানী খাবলৈ দিয়া হৈছে। ছাগলীবিলাকে ধুনীয়াকৈ পানী খাই আছে। এটা ছাগলী আছে আমাৰ এই পানী পেলাই দিয়ে তলৰখিনি খায়। এতিয়া ছাগলী আমাৰ এইখিনি আছে বৰ্তমান, সিহঁতে পানী খাই আছে, ই খাই কেনে ৰখি আছে। এই পোৱালি হৈছে আমাৰ নতুনকৈ এইকেইটা, এইটো এটা পোৱালি, এইটো এটা ডাঙৰ হৈছে এবাৰ। এইকেইটা আছে, এইকেইটা গাভিন আছে ছাগলী। আমি ভিতৰত গৈছোঁ ফাৰ্মৰ। বহুদিন ভিডিঅ' দিয়া নাছিলোঁ আমি, মানে টাইম পোৱা নাই একচুৱেলি ভিডিঅ' বনাব। আজি ৰবিবাৰ কাৰণে অলপ টাইম পাইছোঁ, টাইম পাই কেনে ভিডিঅ' বনাবলৈ আগ্ৰহী হৈছোঁ অলপ মানে। চ' সেইবিলাক নতুন পোৱালি হৈছে। এইটো এটা হৈছে আমাৰ পোৱালি, নতুন পোৱালি এটা, এইটো ক্ৰছ। 1 তাৰিখে, এইটো 5 তাৰিখে হৈছে, 5 এপ্ৰিলত। ধুনীয়া শুই আছে ই। তাৰপিছত এই দুটা হৈছে আপোনাৰ একেদিনাই হৈছে 5 এপ্ৰিলত। এই চব ক্ৰছ পোৱালি, পাঠা পোৱালি। এই দুটা আজি হৈছে, এইটো মাক। এই দুটা আজি হৈছে 9 এপ্ৰিল। 9 এপ্ৰিলৰ দিনা এই দুটা হৈছে। এই দুটা মাইকী পোৱালি দুটা, কালাৰ চাওক ধুনীয়া একদম, ক্ৰছ পোৱালি। ধুনীয়াকৈ গাখীৰ চাখীৰ ওলাইছে, খাই আছে বঢ়িয়াকৈ। আৰু এইবিলাক ছাগলী চব এইবিলাক, এইটো এটা ক্ৰছ, ডাঙৰ হৈ গৈছে। এইটো ডাঙৰ পোৱালি, এটা ক্ৰছ পোৱালি। এতিয়া অলপ মাজতে অসুখ হৈছিল কাৰণে এইটো এটা 1 এপ্ৰিলত হৈছে পাঠা পোৱালি। এইটো এটা শুই আছে, ৰ'দত শুই ভাল পায় তাৰমানে সিহঁতে। এনেকৈ ফাৰ্মখন আমাৰ লাহে লাহে আৰু গ্ৰ'থ হ'ব ধৰিছে। অলপ চাওক সেউজীয়া হৈ আছে লাহে লাহে, পূৰা জ্বলি গৈছিল ঘাঁহবিলাক, অলপ সেউজীয়া হৈছে। অলপ ঘাঁহ বন মানে হৈছে আৰু লাহে লাহে এভেইলেবল। যিসকল মোৰ ছাবস্ক্ৰাইবাৰবিলাকে, যিবিলাকে মোৰ বন্ধু বান্ধৱীয়ে এইবিলাক ভিডিঅ'বিলাক চাই, তেওঁলোকক লাইক শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইবটোও কৰি দিব। আৰু কিবা যদি জানিব লগা থাকে ফাৰ্মিঙৰ বিষয়ে, তেতিয়া মোক ফোন কৰিব পাৰে। ফোন নম্বৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব, সেই নাম্বাৰটোতে ফোন কৰিব পাৰে। ধন্যবাদ।